দেখি বিদেখি পৰ্যটকক লৈ বাৰাণসী পৰা এম ভি গংগা শুৱালকুচি পালেহি বস্ত্ৰনগৰী শুৱালকুচিত সোমবাৰে পুৱা উপস্থিত হোৱাৰ পিছতে দুখন যন্ত্ৰচালিত নাৱেৰে পৰ্যটকসকলক শুৱালকুচি বামুনপাৰা ঘাটলৈ আঁতৰি আনে প্ৰশাসনে শুৱালকুচি পালেহি প্ৰমোত্তৰী এম ভি গংগা বিলাস বাৰাণসীৰ পৰা ডিব্ৰুগড়লৈ যাত্ৰা কৰা অত্যাধুনিক ৰিভাৰ ক্ৰুজ এম ভি গংগা বিলাস বস্ত্ৰনগৰী শুৱালকুচিত সোমবাৰে পুৱা আহি উপস্থিত হয় নদীৰ মাজত অৱস্থান কৰা জাহাজখনৰ পৰা দুখন যন্ত্ৰচালিত নাৱেৰে পৰ্যটকসকলক শুৱালকুচি বামুনপৰা ঘাটলৈকে আদৰি অনা হয় 27গৰাকী ছুইজাৰলেণ্ডৰ আৰু এগৰাকী জাৰ্মানৰ পৰ্যটকক গামোচাৰে আদৰণি জনোৱাৰ লগতে এটি নাও খেলৰ গীতেৰে আদৰণি জনোৱা হয় পৰ্যটকসকলৰ মনোৰঞ্জনৰ বাবে সাংস্কৃতিক কাৰ্যসূচীৰ ব্যৱস্থা গ্ৰহণ কৰে জিলা প্ৰশাসনে ইয়াৰ পিছতে ই ৰিক্সাৰে পৰ্যটকসকলে শুৱালকুচি বাগান পৰিদৰ্শন কৰাৰ লগতে শুৱালকুচিৰ ঐতিহ্য বস্ত্ৰশিল্প পৰিদৰ্শন কৰে পৰ্যটকসকলে পাট কাপোৰ তথা বস্ত্ৰশিল্প পৰিদৰ্শন কৰি অভিভূত হৈ পৰে Of the waterway about the river. Yeah, the river is extremely large. Yeah, it's extremely large. You can see from one board you to another. And yeah, it's very long. And we have been on the river now for more than 30 days. And the scenery is always changing. And it's very interesting. আনহাতে ছুইজাৰলেণ্ডৰ এগৰাকী পৰ্যটকে মুগা কাপোৰ গাত মিৰিয়াই আপ্লুত হৈ পৰে ইয়াৰ পিছত আমাৰ নেক্সটটো হ'ব অহা কাইলৈ আমাৰ নেক্সট ভিজিট হৈছে কামাখ্যা দৰ্শনৰ কাৰণে যাব লাগিব কালি 8:30 আমি পাবগৈ লাগে তাত সমান্তৰালভাৱে কামৰূপী লোকগীতৰ তালে তালে নৃত্য কৰিলে এম ভি গংগা বিলাসত অহা এগৰাকী পৰ্যটকে প্ৰায় দুঘণ্টা সময়লৈকে বস্ত্ৰনগৰীত অতিবাহিত কৰি পুনৰ প্ৰমোত্তৰী এম ভি গংগা বিলাস জাহাজলৈ গৈ নিশা জাহাজতেই কটাই কাইলৈ পুৱাৰ ভাগত কামাখ্যা মন্দিৰ দৰ্শন কৰিব এইসকল বিদেশী পৰ্যটকে হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট